Namaskar. Newsar Batori Loi Swagatam Janai Studio Modiat Moit Pol Das. Sao Hakazir Batori. Zurhator Kebato Ansolot Prokiti Premi. Orchid Boykato Homiroi Utugot. Orchid Ruponor Eti Bikhek Onustan. Onustito Hoidai. Newsar Report. Sanskritik Tota Hokik Nogori Zurhatsaurar Bibinotai. Prokiti Premi. Orchid Boykato Homiroi Utugot Rupon Korahoi. Orchid. উল্লেখযোগ্য যোৰহাটৰ বালিগাঁৱৰ শিক্ষাবিদ সমাজ সংগঠক সংগ্ৰামী নাৰী প্ৰয়ত বাসন্তী দত্ত ৰাজ্যিক যুৱ প্ৰচাৰক প্ৰাকৃতিক চিকিৎসাবিদ ভাস্কৰ্য শিল্পবিদ মেজিচিয়ান দীপকজ্যোতি বৰা যোৰহাটৰ ককিলামুখৰ শান্তি আশ্ৰমত কাব্যৰেখী নীলমণি ফুকন আৰু ক্লাব ৰোডৰ বিশিষ্ট অধিবক্তা প্ৰকৃতিপ্ৰেমী মহিলা ভাৰতী গায়ন অভিযন্তা আৰু ধৰ্মপ্ৰাণ ব্যক্তি নীৰেন গায়ন যোৰহাটৰ বাঁহবাৰীৰ তিলুত্তমা কমপ্লেক্সত জুবিন গাগৰ সন্মানতে যোৰহাট ৰজাবাৰীস্থিত NIDত ভাৰতৰ ভূপেন হাজৰিকা আৰু জুবিন গাগৰ সন্মানতে তথা যোৰহাটৰ লাচিত মৈদামত ভাৰতৰ ভূপেন হাজৰিকা আৰু বীৰ লাচিত বৰফুকনৰ সন্মানতে অৰ্কিড ৰোপণ কৰে বিশিষ্ট প্ৰকৃতিপ্ৰেমী গৰাকীয়ে নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইনিং NID যি NID প্ৰতিষ্ঠা লাভ কৰিছিলে 2019 চনৰ 2 জুলাইত আৰু এই শুভ কামটো কৰিছিলে আমাৰ ভাৰতীয় প্ৰধানমন্ত্ৰী মনমোহন সিং ডাঙৰীয়াই আৰু আজি মোৰ সৌভাগ্য যে এটা মই আজি অৰ্কিড দুৱাৰ এটা সুযোগ লাভ কৰিছোঁ আৰু এই ক্ষেত্ৰত মই আজি ইয়াৰ যিসকল কৰ্তৃপক্ষ আছে তেওঁলোকক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি কেইবাজোপাও গছত আজি ইয়াত অৰ্কিড ৰোপণ কৰিম তেওঁলোকে আমাক সহযোগ কৰিব অলপতে তেওঁলোক আহি উপস্থিত হ'বহি NID আমাৰ যোৰহাটৰ গৌৰৱ আমাৰ ভাৰতবৰ্ষৰ গৌৰৱ আৰু আমি ভাবিছোঁ যে ইয়াত যিসকল ছাত্ৰ স্থাপন কৰিছোঁ আমি বৰ্তমান উপস্থিত আছোঁহি বালিগাঁৱৰ ৰজাহাউলিত আৰু আমি আজি এগৰাকী বিশিষ্ট শিক্ষাবিদ সমাজ সংগঠক সংগ্ৰামী নাৰী প্ৰয়াত বাসন্তী দত্তৰ সোঁৱৰণত আমি দুটা প্ৰজাতি অৰ্কিড ৰোপণ কৰিছোঁ আৰু আমাৰ লগত তেখেতৰ পুত্ৰ উৎপল দত্ত ডাঙৰীয়া আছে আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু দুৱাখৰ অনুভৱ আমাৰ স্মৃতি এতিয়া কপৌফুল মাৰিছে সমীৰ ৰয় এখেতে আমি বহুত আনন্দিত হৈছোঁ ইয়াৰ বিষয়লৈ আৰু ভৱিষ্যতে এনেকৈ হেৰি পাম আমি আশা কৰিছোঁ সমীৰ ৰয় ৰিপৰ্ট নিউজ নাও